বুঝিছে বৰুৱা, আজিকালি যিহে দিনকাল আহিল অহে বুজিছো গোলাঘাটৰ বোৱাৰীৰ ভিডিঅ'টোৰ কথা। হেই বৰুৱা, সেইটো কথা মই ক'ব খোজা নাই হে। অহ বুজিছো দে বুজিছো দে, যোৰহাটৰটো নহয় জানো। হেই নহয় হে বৰুৱা, কি ফাল্টু কথাবিলাক বকি আছে আপুনি। অ তাৰমানে মই ফাল্টু কথা কৈ আছোঁ, ভাইৰেল ভিডিঅ' এইবিলাক ফাল্টু কথা নেকি? এইকেইদিন ছ'চিয়েল মিডিয়াত লিংক বিচাৰি ইমান মানুহ হাবাথুৰি খাই আছে আৰু ঠেট বৰুৱা, মই এইবিলাক কথা ক'ব খোজা নাই নহয়। তেনেহ'লে কি ক'ব খুজিছা? মই ক'ব খুজিছোঁ মূল্যবৃদ্ধিৰ কথা, বজাৰত যিহে শাক পাচলিৰ জুই চাই দাম। অ কথাটো একদম সঁচা কথা, আমাৰ নিচিনা মানুহ হাজিৰা কৰি পোৱা টকাকেইটাৰে চলিবৰ বৰ অসুবিধা হ'ল। অহে কি কৰিম উপায় নাই আৰু, আমিবোৰ সচেতন হ'বৰ হ'ল। অহে ৰাজপথত আন্দোলন কৰিলে শাক পাচলিৰ দাম নকমিব, আমিও নাঙলৰ মুঠিত হাত দিব লাগিব, আমিও খেতি কৰিব লাগিব, তেতিয়াহে শাক পাচলিৰ দাম কমিব।